হেল্ল' গাইজ, ৱেলকাম টু মাই চেনেল ওৱান্স এগেইন। তো বন্ধুসকল, মই আজি পুনৰ লৈ আহিছোঁ আপোনালোকলৈ এটি নতুন ভিডিঅ'। তো যিসকল বন্ধু মোৰ আজি চেনেলত প্ৰথম আহিছে, তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে মই দিয়া সকলোবোৰ ভিডিঅ' আপোনালোকে প্ৰথমেই চাব পাৰে। তো বন্ধুসকল, কাৰণে প্লিজ কমেণ্ট কৰিবলৈ নাপাহৰিব, ভিডিঅ'টি আপোনালোকে সকলোৰ মাজত শ্বেয়াৰ কৰিব। তেন্তে বন্ধুসকল, বলক দেৰি নকৰোঁ, ভিডিঅ'টি আৰম্ভ কৰোঁ। ये पबजी वाला है क्या? মজা খেল আছিলে দেই এইখন। ওপৰত নকৰিছো, যোনা ওপৰত নকৰিছো, ওপৰত আপোনাৰ পাঁচফালে নক আছে, পাঁচফালে ওপৰত ওপৰত তাৰ ভাই মজা খেল আছিলে এইখন দেই।